Assam direct recruitment. Aji porikha asile to etia mane dekhibole paise pura bhir. To moi jira prashna paper kon mane uttor likhi asu. E Jubindar prashna to etia mane dekhisu eta sai asu mane bahut dei mane prashna to. Namaskar bondhu okol moi dhrupo aru swagatam janaisu apunalokor YouTube channel Kormoi Jibonoloi. Tende bondhu okol aji mane goi asu porikha diboloke aji mane Assam direct recruitment boarder mane 2022 porikha ase to etia goi asu porikha diboloke aru aji mur examination center poise rupai rupai loke bormon goi asu aru ya dekise ekdom pura raincoat loi lisu jio dikhe dekise botor pura mane dauria to hetu kane raincoat loi lisu aru raincoat pindhi meli jodi borkhun diar mane pura sambhavona ase aru jodi borkhun di dia to raincoat pindhi goi thakim ma tar loke তো আপোনালোকক দেখুৱাই আছো কেনেকুৱা কি হয় আৰু হয়তো চাগে তাততো মোবাইল নিয়া এলাও নাই তো সেইটো কাৰণে আপোনালোকক সম্পূৰ্ণ পৰিৱেশটো দেখুৱাব নোৱাৰিম কিন্তু তাৰপৰা নিশ্চয় এক্সামিনেশ্যন চেণ্টাৰৰ পৰা ওলাই পিনি তাৰ পৰিৱেশটো কেনেকুৱা হয় কি হয় যদি মোবাইলটো যদি হাতত আহি পৰি যায় মানে তেন্তে আপোনালোকক মানে সম্পূৰ্ণ পৰিৱেশটো তাৰ দেখুৱাবলৈ চেষ্টা কৰিম আৰু কেনেকুৱা ধৰণৰ প্ৰশ্ন আহিলে কি আহিলে তো সেইখিনি আপোনালোকৰ লগত কথা পাতিবলৈ চেষ্টা কৰিম তো ভিডিঅটো স্কিপ নকৰাকৈ বনি থাকক আজি মানে ভিডিওটো একদম মানে ফটাফট মানে আৰম্ভণি কৰিছো আৰু বৰ বেছি দেৰি নকৰো কাৰণ মানুহ বহুত আছে আৰু এইফালে সব পুৰা মানুহ ভিৰ মানে আজি আসাম ডাইৰেক্ট ৰিক্ৰুটমেণ্ট বৰ্ডৰ মানে 2022 আসাম ডাইৰেক্ট ৰিক্ৰুটমেণ্ট আজি পৰীক্ষা আছিলে তো এতিয়া মানে দেখিবলৈ পাইছে পুৰা ভিৰ আৰু মই মানে আজি পৰিছিলো এখনতে ঐ জুন্দা কি খবৰ খবৰ ৰবৰ খবৰ ৰবৰ কেনে হ'ল পৰীক্ষা পৰীক্ষা ইমান ভাল নহ'ল ভাল নহ'ল ন তো আৰু এইফালে আমাৰ আছে গৌৰৱ কেনে হ'ল পৰীক্ষা পৰীক্ষা দিছিলো তো সকলোতকৈ মানে আজি পৰীক্ষাটো বিশেষকৈ বহুত বেছি ভাল লাগিলে কাৰণটো হ'ল এইটোৱে যে আজি পৰীক্ষাটোত মানে আমাৰ অতিকৈ মৰমৰ অতিকৈ চেনেহৰ জুবিনদাৰ প্ৰশ্ন এটি আহিছে আৰু প্ৰশ্নটো মানে মই লিখি আনিছো যে গৌৰৱ পঢ়ি যাচোন মানে প্ৰশ্নটো আহিছিলে এনেকুৱা ধৰণৰ জুবিনদাই কোনখন বুল ছবিত মুখ্য ভূমিকাত অভিনয় কৰিছিল আৰু তাত মানে অপচন আছিলে কেইটামান আৰু তাত মানে আছিলে মিছন চাইনা আৰু সেই উত্তৰটোৱে মানে শুদ্ধ আৰু মই যিমানেই যি হওক কিন্তু আজি মানে পৰীক্ষাত প্ৰশ্ন কি কৈছো নকৈছো একো নাজানো কিন্তু এটা প্ৰশ্ন মোৰ শুদ্ধ হৈছে যে জুবিনদাই মিছন চাইনাটো মোৰ কিন্তু শুদ্ধ হৈছে আৰু এইফালে আমাৰ জুন্দা বোলে সেইটো বোলে শুদ্ধ হৈছে ন শুদ্ধ হৈছে আৰু তোমাৰ এইকেইটাই একদম মজা মানে একদম সেইটো মানে প্ৰশ্ন উত্তৰ মানে পুৰা মানে নম্বৰটো পুৰা ফুল নম্বৰ পাম আৰু বাকী মানে বিশেষ নাজানো আৰু বাকী কি কেনেকুৱা হৈছে কি হৈছে তো এনেকুৱাই আৰু মানে আজি পৰীক্ষা দি ভাল লাগিলে আৰু বহুত মানে লগৰ ল'ৰা ছোৱালী বহুতখিনি মানে আজি বহুত দিনত তোমাৰ লগ পালোঁ আৰু এইফালে আছে এজন বন্ধু কি খবৰ ভাল ভাল অঁ তোমাৰ নামটো বিদ্যুদ্বীপ ঠিক আছে তো এতিয়া মানে পৰীক্ষা দি এতিয়া বৰ্তমান ওলাই যাম আৰু এতিয়া ন জুন্দা এতিয়া মানে গৈ থাকোঁ আৰু ন গৈ থাকোঁ বলা ঠিক আছে তেন্তে এতিয়া গৈ থাকোঁ আৰু বিশেষকৈ মানে বহুত বেছি ভাল লাগিছে আজি যে জুবিনদাৰ প্ৰশ্ন এইটো মানে আহিছে বিভিন্ন পৰীক্ষা দিছোঁ বহুতো পৰীক্ষা দিছিলোঁ কিন্তু জুবিনদাৰ ওপৰত মানে প্ৰশ্ন কেতিয়াও অহা নাছিলে আৰু এনেকুৱা ধৰণৰ কথা লৈ পিনি মই এবাৰ মানে ফেচবুকতো মই এটা এনেকুৱা ধৰণৰ ভিডিঅ' দিছিলোঁ যে জুবিনদাৰ ওপৰতো মানে বিভিন্ন প্ৰতিযোগিতাৰ পৰা লৈ পৰীক্ষা চৰীক্ষা যিকোনো ক্ষেত্ৰত মানে জুবিনদাক লৈ প্ৰশ্ন আহিব লাগে আৰু মানে আজি বিশেষকৈ সেইটো কাৰণে বহুত বেছি ভাল লাগিছে যে জুবিনদাৰ ওপৰতো মানে আজি কুৱেশ্যন এটা আহিছে আৰু এয়া চাগে গৌৰৱ এয়া চাগে মানে আৰম্ভণি ন তো এয়া মানে আৰম্ভণি আৰু নিশ্চয় এতিয়া আগন্তুক দিনত আমি এনেকুৱা ধৰণৰ প্ৰশ্নৰ মুখামুখি হ'ব লাগিব জুবিনদাক লৈ জুবিনদাৰ কিছুমান প্ৰশ্নৰ উত্তৰ মানে আমি হয়তো জানিব লাগিব আৰু জুবিনদাৰ বিষয়ে মই বিচাৰোঁ যে সকলোৱে জানক সকলোৱে জ্ঞাত হৈ পৰীক্ষাসমূহ দিবলৈ আহক জুবিনদাৰ ওপৰত মানে এতিয়া প্ৰশ্ন আহিবলৈ আৰম্ভ হৈ গৈছে আৰু এতিয়া ঘৰলৈ গৈ থাকোঁতে আমাৰ এতিয়া লগ পাই গ'লোঁ সখীক অ' সখী কি খবৰ ভাল ভাল কেনে হ'ল পৰীক্ষা পৰীক্ষা মোটামুটি ঠিকে আছে ঠিকে আছে ন তো সখীৰ পৰীক্ষা বোলে ভাল আছে মই নকওঁ বাৰু কেনেকুৱা আছে ৰিজাল্ট দিলেহে কম দেই মোৰ পৰীক্ষা কেনেকুৱা আছে তো এতিয়া আমাৰ লগ পাই গ'লোঁ সখীক আৰু কেনেকুৱা ভাল আছে পৰীক্ষা পৰীক্ষা মানে কোনটো প্ৰশ্ন বেছি ভাল লাগিলে মোক সেইটোহে কোৱা মানে আজি যি কে কুৱেশ্যনখিনি ঠিকে আছিলে মেথছখিনি মাথা ওপৰেদি গৈছিলোঁ একদম মানে কিবা এটা ভাল লগা প্ৰশ্ন এটা কোৱাচোন আজি মানে পৰীক্ষাটো দি মানে আমাৰ জুবিন গাৰ্গৰ বিষয়ে আহিছিলে মানে আপোনালোকে গম পালে চবতকৈ ভাল লগা প্ৰশ্নটো কোনটো সেইটোৱে আজি সকলোৰে হয়তো মানে ভাল লগা প্ৰশ্নটোৱে হৈছে জুবিনদাৰ সেই প্ৰশ্নটো ন
আৰু আমি মানে গৌৰৱ অনুভৱ কৰো ন যেতিয়া জুবিন দাক লৈ যেতিয়া প্ৰশ্ন আহে এনেকুৱা ধৰণৰ মানে আজি প্ৰশ্ন আহিলে তো জুবিন সেইটোৱে আৰু জুবিন দা বুলি ক'লে মানে মনচন ভাল লাগি যায় ন গৌৰৱ হয় হয় ন হয় নে অভিয়াছলি তো সেইটোৱে কথা মানে জুবিন দাৰ প্ৰশ্ন মই যেতিয়া প্ৰশ্ন পেপাৰখন মানে উত্তৰ লিখি আছোঁ এই জুবিন দাৰ প্ৰশ্নটো যেতিয়া মানে দেখিছোঁ তেতিয়া চাই আছোঁ মানে বহুত দেৰি মানে প্ৰশ্নটো অ' আজি মানে জুবিন দাৰ প্ৰশ্ন আহিলে দেই পৰীক্ষাত বুলি তো সেইটো কাৰণে ভাল লাগিলে আৰু আগন্তুক দিনতো এনেকুৱা ধৰণৰ আমাৰ যিজন মানে উচিত সন্মান পাবলগীয়া যিজন ব্যক্তি তেওঁ যাতে এইদৰে মানে সন্মান বুটলিবলৈ সক্ষম হৈ থাকে আৰু সন্মানটো পাবলগীয়া বেলেগকৈ নাই কিন্তু এনেকুৱা ধৰণৰ কিতাপে পত্ৰেও যাতে তেওঁৰ নামটো আহে আৰু নচৰ্চিত হৈ থাকে যাতে আমাৰ লগতে আৰু বাকী মানুহবোৰেও যাতে মানে গম পাই থাকে তেওঁ মানে মনত পেলাই ৰাখে অঁ সেয়াই আৰু মানে পিছৰ প্ৰজন্মও যাতে জুবিন দাক পাহৰি নাযায় মনত পেলাই থাকে অঁ তো কিতাপ পত্ৰৰ মাজতো মানে জুবিন দাই এইদৰে জীয়াই থাকক আৰু সকলোৱে মানে জুবিন দাৰ বিষয়ে জ্ঞাত হওক বিভিন্ন কথা জানিবলগীয়া আছে জুবিন দাৰ জীৱনটোক লৈ পিনি সেইখিনিও যাতে আমাৰ মানে চামটোৱে হওক বা আগন্তুক আহিবলগীয়া চামটোৱে যাতে সেইখিনিও যাতে পঢ়ি পিনি মানে তাৰ ওপৰত মানে জ্ঞান ল'ব পাৰে আৰু জুবিন দাৰ নিচিনা হওক হ'বলৈ যাতে জুবিন দা হ'ব নোৱাৰিলেও জুবিন দাৰ নিচিনা হ'বলৈ যাতে চেষ্টা কৰিব পাৰে তাৰ কাৰণে জুবিন দাৰ বিষয়েও পঢ়াটো দৰকাৰ বুলি মই ভাবোঁ আৰু আপোনালোকে কমেণ্টত জনাব যে হয়নে নহয় তো মোক নিশ্চয় কমেণ্টত আপোনালোকে লিখিব তেন্তে বন্ধুসকল আসাম ডাই ৰিক্ৰুইটমেণ্ট বোৰ্ডৰ পৰীক্ষা দি আহি আজি এই ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ যদিহে ভিডিঅ'টো ভাল লাগিলে তেন্তে লাইক কৰিব কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব তেতিয়া আজিলৈ ধন্যবাদ জয় আসাম।